কঁঠালৰ মুচিৰ ৰেচিপি এটা আজি মই লৈ আহিছোঁ। একেবাৰে কম মছলা ব্যৱহাৰ কৰি মই এই ৰেচিপিটো বনাইছোঁ। আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। এতিয়া মই কেৰাহী এখন গৰম কৰি লৈছোঁ আৰু ইয়াত অলপমান মিঠাতেল দি লৈছোঁ। এই চব্জিটোত মিঠাতেলটো অলপ সৰহকৈ দিলে খাই বেছি ভাল লাগে। ইয়াত তেল গৰম হ'লত দুটামান পাঁচফোৰণ দি লৈছোঁ আৰু লগতে দুটা ইলাচি দি দিছোঁ। কেইছেকেণ্ডমানৰ পিছত ইয়াত মিহিকৈ কাটি লোৱা এটা ডাঙৰ চাইজৰ পিঁয়াজ দি লৈছোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে এতিয়া মই ভাজি ল'ম। আদা, নহৰু আৰু শুকান জলকীয়া কেইটামান পিচি লৈছোঁ, সেয়াও ইয়াতে দি লৈছোঁ। আদা নহৰু কেঁচা গোন্ধটো যোৱালৈকে এইখিনি এতিয়া ভাজি ল'ম। আদা নহৰুখিনি 2 মিনিটমান ভাজি লোৱাৰ পিছত ইয়াত মিহিকৈ কাটি লোৱা ডাঙৰ চাইজৰ বিলাহী এটা দি লৈছোঁ আৰু এইখিনি ভালদৰে লৰাই লৈছোঁ। ইয়াত এতিয়া মই ধনিয়া পাউডাৰ 1 চামুচ দিছোঁ, জিৰা পাউডাৰ আধা চামুচ দিছোঁ, চিকেন মছলা পাউডাৰ 1 চামুচ দিছোঁ আৰু হালধি আধা চামুচ দিছোঁ। মছলাখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। গেছৰ ফ্লেমটো ল' কৰি লৈছোঁ আৰু মছলাখিনি 2-3 মিনিটমানৰ কাৰণে ভাজি ল'ম। মছলাখিনি লাগি নধৰিবলৈ ইয়াত অকণমান পানী দি লৈছোঁ আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম। গ্ৰেভিখিনিৰ পৰা অলপ তেল বিৰিঙি আহিছে। ইয়াত এতিয়া ডাঙৰ চাইজৰ কাটি লোৱা আলু এটা দি লৈছোঁ আৰু আধা চামুচ নিমখ দি লৈছোঁ। নিমখটো নিজৰ জোখ অনুসৰি দিব। মই অলপ কমকৈ দিছোঁ কাৰণ ইয়াত কঁঠালৰ মুচিখিনি মই বইল কৰোঁতে নিমখ দি লৈছিলোঁ। এতিয়া এইখিনি ভাজি ল'ম। আলুখিনি প্ৰায় আধা সিজা হোৱালৈকে এইখিনি ভাজি ল'ব লাগিব। ইয়াত ঢাকনিখন আঁতৰাই লৈছোঁ। প্ৰায় 10 মিনিটমান ভজাৰ পিছত আলুখিনি এইখিনি অলপ সিজি গৈছে। ইয়াতে মই বইল কৰি লোৱা কঁঠালখিনি দি ল'ম। এইখিনি মই কুকাৰত এটা চিটি মাৰি বইল কৰি লৈছিলোঁ আৰু লগতে অলপমান নিমখ হালধি দি দিছিলোঁ। কঁঠালখিনি বেছিকৈ বইল কৰিব নালাগে, বেছি বইল হ'লেও ভাঙি চিঙি যায় আৰু তেতিয়া খাই ভাল নালাগে। এতিয়া এইখিনি অকণমান সময়ৰ কাৰণে ফ্ৰাই কৰি ল'ম। বেছিকৈ ফ্ৰাই নকৰিলেও হ'ব কাৰণ এইখিনি বইল কৰি থোৱা আছেই। ঢাকনিখন লগাই দিছোঁ আৰু 5 মিনিটমানৰ কাৰণে ফ্ৰাই কৰি লৈছোঁ। 5 মিনিটৰ পিছত ঢাকনিখন আঁতৰাই লৈছোঁ আৰু এইখিনি অলপমান লৰাই লৈছোঁ। এইখিনি এতিয়া লৰাই ল'লোঁ। ঢাকনিখন লগাই আৰু অকণমান সময়ৰ কাৰণে ভাজি ল'ম। এতিয়া ঢাকনিখন আঁতৰাই লৈছোঁ। আকৌ এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ। এইখিনি প্ৰায় ভজা হৈ গৈছে। এতিয়া ইয়াত উতলাই লোৱা গৰম পানী অলপ দি লৈছোঁ। এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম আৰু ঢাকনিখন লগাই প্ৰায় 10-15 মিনিটমানৰ কাৰণে সিজিবলৈ দিম। মিডিয়াম ফ্লেমত এইখিনি প্ৰায় 10-15 মিনিটমান ভজাৰ পিছত কঁঠালখিনি হৈ গৈছে আৰু ইয়াতকৈ বেছি ভাজিব নালাগে কাৰণ কঁঠালখিনি বইল কৰি লোৱাই হৈছিলে। কঁঠালৰ চব্জিকণ প্ৰায় খাবলৈ মাংসৰ দৰে হৈছিলে। আপোনালোকে এই ৰেচিপিটো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। মোৰ চেনেললৈ যিসকল নতুনকৈ আহিছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, বাই বাই।